অ' ভাই চাল্লু অলপ কমকে খা তই চব অকলে খালে অক্ষয় আৰু মই কি খাম আমি দুটাই খাব আছেই আৰু তোৰ লগত এইটো কাৰ টিকলি পোৱালি লৈ আহিছ সি বহুত খাইচোন আমালৈকো থৈ দে আমাৰো ভোক লাগিছে আমিওতো টকা দিছো খানা খাবলৈ অ' মুদি কাকা মোৰ চবতকৈ বেছি ভোক লাগিছে সেইকাৰণে মই আগতীয়াকৈ খাইছোঁ পিছত তহঁতে খাই নাইকিয়া কৰিবি বুলি আৰু এইটো পোৱালি মোৰ ৰাস্তাত পেনত ধৰি আছিলে পেনটো এৰিয়েই নিদিয়ে তোক কিবা খুৱাম বুলি কওঁতেহে এৰি দিছে চাল্লু ভাইজন কি হ'ব ইমান ভোকাতুৰ তই অলপ সময়ো ৰখি থাকিব নোৱাৰ মোৰ খানা খাবলৈও মন যোৱা নাই তহঁতে মোৰ কাৰণে কেঁচা পিঁয়াজ এটা কিনি আনিব নোৱাৰিলি কেঁচা পিঁয়াজ নহ'লে যেন মই ভাত খাব নোৱাৰোঁ তহঁতে জানিও নানিলি মই তহঁতক বেয়া পাইছোঁ দেই মোৰ এতিয়া বৰফ বেচিবলৈ যাব আছিলে নাখাই কেনেকৈ যাম কাকা হ'ব দে অ' অক্ষয় চল্লু ভাই এইবোৰ কথা বুজি নাপায় সৰু ল'ৰাটোৰ দৰে কৰি থাকে কেনেকে খাই আছে চা আমি নেখাওঁ আমাৰ টকা চল্লুক উলিয়াই দিব কবি তাৰ লগত আৰু খানা কেতিয়াও নেখাওঁ সি অকলে আগতীয়াকৈ মাংসখিনি বাছি লৈ আমলৈ খাই হাৰ্ডিখিনি থৈ দিছে হ'ব দে কাকা ই অলপ দুষ্ট ল'ৰা